সকলো বন্ধু বান্ধৱীকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে চাহি পনীৰৰ এটি খুবেই সোৱাদ লগা ৰেচিপি লৈ আহিলোঁ। আশা কৰিছোঁ ৰেচিপিটো আপোনালোকে চাই ভাল পাব আৰু ভাল পালে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। কেৰাহী এটা গৰম কৰি ল'ব আৰু গৰম হ'লে তাত ৰিফাইন অইল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে ইলাচি, লং, ডালচেনি, কাটি লোৱা পিঁয়াজ, আদা, নহৰু, বিলাহী আৰু কাজু দি দিব লাগিব। তাৰ পিছত আটাইখিনি কোমল হোৱালৈকে ভাজিব লাগিব। এতিয়া গেছৰ জুই নুমুৱাই থ'ব আৰু নমাই ভাজি লোৱা সামগ্ৰীখিনি মিক্সি জাৰ এটাত দি দিব আৰু জোখমতে অলপমান পানী দি এটা ধুনীয়া পেষ্ট বনাই ল'ব লাগিব। পুনৰ কেৰাহীটো গৰম হ'বলৈ দিব আৰু গৰম হ'লে মিঠাতেল দি দিব আৰু একেলগতে বাটাৰ এচামুচ দি দিব লাগিব আৰু আটাইখিনি গৰম হ'লে তাত বনাই লোৱা মছলাৰ পেষ্টখিনি দি দিব লাগিব আৰু তাৰ পিছত লৰাই 2 পৰা 3 মিনিটমান সময় ভাজি ল'ব লাগিব। এতিয়া সোৱাদমতে নিমখ দিব আৰু চেনি দি দিব আৰু তাৰ পিছত ভালকৈ মিহলাই ল'ব। ধনিয়া গুড়ি, জিৰা গুড়ি, কাশ্মীৰী ৰেড চিলি পাউডাৰ, মিট মছলা দি দিব আৰু আটাইখিনি ভালকৈ মিহলাই ল'ব। এতিয়া জোখমতে পানী দি দিব আৰু পানীখিনি দি ভালকৈ মিহলাই ল'ব। এতিয়া কাটি লোৱা পনীৰ দি দিব লাগিব আৰু পনীৰখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব। এতিয়া তাত আমুল ক্ৰীম দি দিব লাগিব। ক্ৰীমখিনি দিয়াৰ পিছতো ভালকৈ মিহলাই 10 মিনিটমান সময় উতলাব লাগিব। এতিয়া নমোৱাৰ আগে কচুৰি মেথি দি দিব আৰু কচুৰি মেথিখিনি দিয়াৰ পিছত পুনৰ 1 মিনিটমান সময় উতলাব লাগিব। আৰু উতলি জলখন ঘন হৈ আহিলে নমোৱাৰ ঠিক আগমুহূৰ্তত পুনৰ ক্ৰীম অলপমান দি দিব লাগিব আৰু ক্ৰীমখিনি দিয়াৰ পিছত গেছৰ জুই নুমুৱাই থ'ব আৰু নমাই গৰমে আপোনালোকে এই ৰেচিপিটো ভাত, ৰুটি নতুবা পৰঠাৰ লগত পৰিৱেশন কৰিব। ৰেচিপিটো চাই ভাল পালে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈ আহিলোঁ। ধন্যবাদ।